আমি যাম আপোনাৰ ওচৰলৈ কথাখিনি আলোচনা কৰিম বিস্তৃত ৰূপত বিজু কুমাৰ ডেকাই মুহূৰ্তত কিছু হ'বৰ বাবে আমি পোনপটীয়া সম্প্ৰচাৰলৈ যাবলৈ লাগিব আমিনঘাট পৰ্যটন প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু 43 কোটি টকা ব্যয় সাপেক্ষে অতিথি গৃহ তথা যাত্ৰী নিবাসৰ আধাৰশিলা স্থাপন কাৰ্যসূচী পোনপটীয়াকৈ লৈ গৈছো দৰ্শকক সংযোগ কৰি আমাৰ উত্তৰ গুৱাহাটী গুৱাহাটীৰ ব্ৰিজ আৰু যদি আমি এই দুইটা প্রকল্প লক্ষ্য করো যে এই দুইটা প্রকল্প দুরন্ত গতিত কাম চলিছে আৰু নির্ধারিত সময়ত এই দুইটা প্রকল্প শেষ হব অর্থাৎ 2023 চনৰ শেষৰ ফালে গুৱাহাটী উত্তৰ গুৱাহাটীৰ ব্ৰিজ আমি উদ্বোধন কৰিব পাৰিম আৰু 2022 চনৰ শেষৰ ফালে আমি এইমছক রাইজৰ বাবে উৎসৰ্গা কৰিব পাৰি এই দুইটা আসনীৰ লগে লগে ইয়াৰ সমান্তৰালভাৱে আৰু এটা অর্থনৈতিক এক্টিভিটি আৰম্ভ হৈছে সেইটো হৈছে আমিনগাঁৱৰ পৰা সমগ্র নামনি অসমৰ অন্তত নলবাৰীলৈ এটা অত্যন্ত যাক আমি কওঁ খুব ডাঙৰ ইকনমিক এক্টিভিটি এটা আৰম্ভ হৈছে কাৰণ এই দুইটা প্ৰজেক্টে এই সমগ্র অঞ্চলটোক এটা সম্ভাৱনাৰ ক্ষেত্ৰলৈ ৰূপান্তৰ কৰিছে আজি গুৱাহাটীত মাটিৰ যিমান দাম তাতকৈ বেছি দাম কোনোবাই যদি আমিনগাঁও ওচৰত বা সাংসারী ওচৰত আমি মাটি কিনিব বিচাৰো অর্থাৎ এই দুইটা প্ৰজেক্টৰ ইকনমিক ভেলু ইমানেই বেছি যে ই এই সমগ্র অঞ্চলটোৰ অর্থনৈতিক প্ৰতিচ্ছবিখন পৰিৱৰ্তন কৰিছে বা পৰিৱৰ্তনৰ বাবে ধাৱমান হৈছে যেতিয়া কোনোবা এটা অঞ্চলত ইকনমিক এক্টিভিটি বাঢ়ে তাৰ লগত কিছুমান ইনফ্রাস্ট্রাকচারৰ প্ৰয়োজনীয়তাও সমান্তৰালভাৱে আহি পৰে ইকনমিক এক্টিভিটি বঢ়া মানে মানুহ বেছিকৈ আহিব পৰ্যটক আহিব ইয়াৰ লগত খাপ খাব পৰাকৈ চৰকাৰেও বিভিন্ন ব্যৱস্থা হাতত ল'ব লাগিব আজি যেতিয়া গুৱাহাটীত এইমছখন হ'ব আমিনগাঁও সাংসারীত এইমছখন হ'ব ইয়াত চিকিৎসা ল'বৰ কাৰণে সমগ্র দূর দূরণির পৰা মানুহ আহিব এই বছৰৰ শেষত যেতিয়া এইমছখন আৰম্ভ হ'ব ইয়াত এটেণ্ডেণ্ট এজন যেতিয়া থাকিব খুজিব তেওঁ ক'ত থাকিব তেওঁ যদি আকৌ গুৱাহাটীৰে হোটেলত থাকিব লাগে তেতিয়াহ'লে মানুহজনে এইমছত চিকিৎসা কৰাৰ যিটো প্ৰিমিয়াম সেই প্ৰিমিয়ামটো উপলব্ধি কৰিব নোৱাৰিব তেওঁ ভাবিব দিনত সদায় অহা যোৱা কৰিব লাগে তাতকৈ গুৱাহাটীত মেডিকেলত বা গুৱাহাটীৰ প্ৰাইভেট নার্সিং হোমতে পেচেণ্টজনক অনা ভাল এই সমস্যাটোৰ জোৰাটাপলি মাৰিবলৈ আজি আমি অসম পৰ্যটন নিগমৰ লগত কথা পাতি 47 কোটি টকা ব্যয় কৰি এটা অত্যন্ত সুন্দৰ পৰ্যটক নিবাস আমি ইয়াত নিৰ্মাণ কৰিব খুজিছোঁ এই পৰ্যটক নিৰ্বাসটোৰ মূল উদ্দেশ্য হ'ব এইমছত চিকিৎসাৰ বাবে যিসকল ব্যক্তি আহিব তেওঁলোকৰ পৰিয়াল বা ডিছচাৰ্জৰ পিছত যে আপুনি এমাহত চেক আপ কৰিব আহিব লাগিব সেই সময়ত আমি যাতে এই পৰ্যটক নিৰ্বাসটোৰ জৰিয়তে কিছু হ'লেও সেই সমস্যাৰ জোৰাটাপলি মাৰিব পাৰোঁ ইনএ ৱে ই এটা ফিউচাৰিষ্টিক প্ৰজেক্ট যা আহিবলগীয়া সমস্যাৰ সমাধান আমি আগতীয়াকৈ বিচৰাৰ বাবে প্ৰয়াস কৰিছোঁ ইয়াৰ লগত আমাৰ আমিনগাঁৱত যি PWD কমপ্লেক্স আছিল তাতো আমি সুন্দৰ ব্যৱস্থা আৰম্ভ কৰিছোঁ আৰু কামৰূপ জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ লগত আৰু এটা চাৰ্কিট হাউচ নিৰ্মাণৰো ব্যৱস্থা আমি হাতত ৰাখিছোঁ আৰু আমি চৰকাৰৰ ফালৰ পৰা এই সুবিধাখিনি আগবঢ়াই দিয়াৰ লগে লগে
মই বিশ্বাস কৰোঁ যে আমিনগাঁৱৰ পৰা বাইহাটা চাৰিআলি এই মাজৰ অঞ্চলটোত বহুতো ব্যক্তিগত প্ৰচেষ্টাও চলিব, হোটেল আদি বৃদ্ধি হ'ব আৰু ক্ৰমবৰ্ধমান যিটো চাহিদা সেই চাহিদাক আমি মোকাবিলা কৰিবলৈ সক্ষম হ'ম। সেই উদ্দেশ্যে আগত ৰাখি আজি পৰ্যটন উন্নয়ন নিগমে এই অভিলাষী আঁচনিখন গ্ৰহণ কৰিছে। মই পৰ্যটন নিগমৰ অধ্যক্ষ ডাঙৰীয়াক অনুৰোধ কৰিম যে আমাৰ অসমত এটা ডাঙৰ সমস্যা থাকে যে প্ৰজেক্টৰ টাৰ্ণ এৰাউণ্ড টাইম বহুত সময় হয়, আধাৰশিলাৰ পৰা উদ্বোধনৰ মাজত বহুত গেপ থাকে। সাধাৰণ নৰ্মেল ৰুমত 18 মাহৰ পৰা 22 মাহতকৈ আমাক কোনো গুণে সময় ল'ব নালাগে। সেইকাৰণে আজিৰ দিনটোৰ পৰা 24 মান্থছ to 18 মান্থছৰ ভিতৰত এই সমগ্ৰ প্ৰকল্পটো যাতে শেষ হয় তাৰ বাবে তেখেতক মই আৰু তেখেতৰ টীমক কাম কৰিবলৈ মই আহ্বান জনাম। নিৰন্তৰ মনিটৰিং, মাইলষ্টোনৰ ভিত্তিত কণ্ট্ৰেক্টৰক পে'মেণ্ট, এই কামবিলাক যদি আমি কৰি থাকোঁ আৰু এজন কণ্ট্ৰেক্টৰে বিল দিয়াৰ পিছত 24 আৱাৰ্ছকৈ বেছি এক্সামিন হ'ব নালাগে অফিচত, যি এক্সামিন হ'ব লাগে বিলখন বনোৱাৰ আগতেই হ'ব লাগে, এই ধৰণে আমাৰ গোটেই ব্যৱস্থাটোক আমি সক্ৰিয় আৰু সুদৃঢ় কৰি দিব লাগে। NHIDCL NHI আদিত এজন কণ্ট্ৰেক্টৰে বিল দিয়াৰ পিছত পে'মেণ্টত মেক্সিমাম 48 আৱাৰ্ছ থাকে। সেইধৰণে আমি যেতিয়া নিজক প্ৰস্তুত কৰিব পাৰিম অসমত ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টসমূহ আমি আমাৰ জীৱনতে দেখা পাবলৈ সক্ষম হ'ম। নহ'লে আমাৰ এনেকুৱা বহুত প্ৰকল্প আছে যে আধাৰশিলা কোনোবা মুখ্যমন্ত্ৰীয়ে কৰিছে, উদ্বোধন তাৰ 3 বাৰ মুখ্যমন্ত্ৰী পাৰ হৈ যোৱাৰ পিছত 4th মুখ্যমন্ত্ৰীয়ে কৰিছে। সেই ধৰণৰ সমস্যাৰ সৈতে অসমে মোকাবিলা কৰিব লাগিব, কাৰণ এতিয়া অসম দেশৰ ভিতৰতে এখন অগ্ৰণী ৰাজ্য। ইয়াৰ পিছত এই দলংখন হৈ যোৱাৰ লগে লগে কামৰূপ মহানগৰ জিলাৰ বহুবিলাক এক্টিভিটি কামৰূপ জিলালৈকে আহি পৰিব আৰু আদাৰৱাইজো প্ৰশাসনৰ এটা অন্যতম দিশ হৈছে ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন। ৰাজ্য চৰকাৰে এটা নিৰন্তৰ গতিত কাম কৰিছে যে অসমৰ প্ৰতিটো DC কোৰ্টক ইণ্টিগ্ৰেটেড DC অফিচ বনাব লাগে, যাতে অফিচৰ কাৰণে মানুহে বিভিন্ন স্থানত যাব নালাগে, জিলা উপায়ুক্তৰ লগতে ইণ্টিগ্ৰেটেড অফিচ DC অফিচ থাকিব লাগে। এডুকেশ্যন, হেল্থ, PWD সব জিলা উপায়ুক্তৰ লগতে বহিব লাগে, যাতে মানুহে বিভিন্ন জেগাত যাব নালাগে। কামৰূপ জিলাত আমি এটা তাৰ প্ৰয়াস আৰম্ভ কৰিছিলোঁ, ফেজ 1 আজি আমাৰ কামৰূপ জিলাৰ উপায়ুক্তৰ অফিচ নিৰ্মাণ হৈছে, ফেজ 2 নিৰ্মাণৰ কামো আমাৰ খুব সোনকালে আৰম্ভ হ'ব। এই 2টা আঁচনি হোৱাৰ লগে লগে কামৰূপ জিলাৰ যিমান চৰকাৰী কাৰ্যালয় আছে সকলো কাৰ্যালয় আমি আমিনগাঁৱতে দেখা পাম। স্বাভাৱিকতে বহুত বেছি মানুহ আহিব, জনসংখ্যা বাঢ়িব, নান্দনিক দিশটোক উন্নত কৰাৰ বাবে আজি আমি 5 কোটি টকা ব্যয় কৰি আমিনগাঁও জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত থকা লেকটোক আমি নতুনকৈ নিৰ্মাণ কৰিব খুজিছোঁ। কিন্তু এইটো এটা প্ৰাৰম্ভিক ফেজ 1। ফেজ 2ৰ কাৰণে আমি এটা বহুত ভাল এই গোটেই জেগাটোক টুৰিজিম ডেষ্টিনেশ্যনলৈকে কনভাৰ্ট কৰিবৰ কাৰণে 47 কৰ'ৰৰ আৰু এটা আমাৰ হাতত প্ৰজেক্ট আছে, কিন্তু আজি আমাৰ হাতত পুঁজিৰ যোগাৰ হোৱা নাই কাৰণে আমি আজি প্ৰথম ফেজটো আৰম্ভ কৰিছোঁ, কিন্তু অহা বছৰ আমি 2nd ফেজটো আৰম্ভ কৰিম। স্বাভাৱিকভাৱে আমিনগাঁৱৰ এই স্থানতেই আমাৰ ইনড'ৰ ষ্টেডিয়ামৰ নিৰ্মাণৰ কাম সম্পূৰ্ণ হৈ আছে, এটা অত্যাধুনিক চুইমিং পুলৰ যিটো বহুত বেছি হাই ষ্টেণ্ডাৰ্ডৰ চুইমিং পুল এটা নিৰ্মাণৰ কাম ইয়াত আৰম্ভ হ'ব আৰু এই অঞ্চলটোতে আমি এখন বেডমিণ্টনৰ
ইন্টারন্যাশনাল স্ট্যান্ডার্ডৰ স্পোর্টস একাডেমি এখন নির্মাণ করার কামও আমি চিন্তা করে আছো, সেই দিকটো আমি আগবাড়ি গৈ আছো। এই দুইটা আসনি বিশেষক 5 কোটি টাকার লেক ডেভেলপমেন্ট আর ট্যুরিজম কমপ্লেক্স, এ আমার ATDCৰ দ্বারা হব আর মই ATDCক নির্ধারিত সময়ত এই আসনিটো সম্পূর্ণ করবলৈ অনুরোধ করছো। কোভিডৰ পৰিৱেশৰ সময়ত পৰ্যটন উদ্যোগটোৱে বাৰুকৈ ক্ষতিগ্রস্ত হৈছিল, কিন্তু এই বছৰ আমাৰ কাৰণে সৌভাগ্য যে কব গলে যোৱা দুটা বছৰত যিমান লষ্ট হৈছিল এই বছৰটোতে আমি ৰিকুপ কৰা বা ইমান ট্যুৰিজম ইনফ্লো অসমত আহিছে যে বহুখিনি ব্যৱসায়ৰ ক্ষতি আজি আমি দূৰ কৰিব পৰাৰ পৰ্যায়ত উপনীত হৈছো। কব গলে কোভিডৰ পৰৱৰ্তী পৰ্যায়ত মানুহে বিদেশলৈকে যোৱাৰ পৰিৱৰ্তে ডমেষ্টিক ট্যুৰিজমৰ ওপৰত আটাইতকৈ বেছি গুৰুত্ব দিছে, তাৰ ফলত অসমতো পৰ্যটকৰ সংখ্যা বাঢ়িছে। কিমান বাঢ়িছে কিমান হৈছে তাৰ এটা সময়ত ডেটা পাম, কিন্তু মই বিচাৰিলেও আজি কাজিৰঙাত হোটেল পোৱাটো অসম্ভব বুলি আমি কব পাৰো। ইমানখিনি আমাৰ MLA সকলৰ এখন আমি মিটিং পাতিব লাগে কাজিৰঙাত, এমাহৰ পৰা আমি ৰুম বিচাৰি আছো, ৰুম পোৱা নাই। তাৰমানে আমি এটা অনুমান কৰিব পাৰো যে কিমানখিনি টুৰিষ্ট বাঢ়িছে। যোৱাকালি মোৰ এজন চিনাকি মানুহ কামাখ্যা মন্দিৰত আহিছিলে, নৰ্মেল ভিৰটো অনুভৱ কৰি গৈ দেখিলে যে 5 ঘণ্টাৰ আগত মন্দিৰত সোমাব নোৱাৰি, 500 টকাৰ টিকেট লোৱাৰ পিছতো। সেইধৰণে আগত এই ছিজনটোত ইমান মানুহ নাহে, বিশেষকৈ নৱৰাত্ৰিৰ পিছত দৰ্শনাৰ্থী কমি যায়। এইবাৰ কিন্তু দৰ্শনাৰ্থী কমা নাই আৰু অসমত অকণমান আগতকৈ ৰাজ্যখনৰ যিটো ব্ৰেণ্ড ভেলু সিও ইনক্ৰিজ হোৱাৰ কাৰণে মানুহ অসমলৈ আহিছে আৰু আহি থাকিব। কিন্তু কোভিডৰ সময়ত ট্ৰান্সপৰ্ট ছেক্টৰ, ট্যুৰিজম ছেক্টৰ আৰু ৰিলিজিয়াস স্পিৰিচুৱেল ছেক্টৰৰ মানুহখিনিৰ বহুত ক্ষতি হ'ল। আন্তৰ্জাতিক ট্যুৰিজম ডে দিনাখন আমি কৈছিলোঁ যে টুৰিষ্ট গাইডসকলক আমি এটা 25,000 টকাৰ এককালীন সাহায্য দিম আৰু টুৰিষ্ট যিখিনি প্ৰতিষ্ঠান আছে, পৰ্যটন প্ৰতিষ্ঠান, তেওঁলোকক আমি 2 লাখ টকাৰ এটা সাহায্য দিম। আজি সেই আঁচনিখনো আমি ইয়াত ৰূপায়ণ কৰিছোঁ আৰু মই পৰ্যটন উদ্যোগৰ সৈতে জড়িত আটাইকে তেওঁলোকৰ কাম কাজত অধিক উৎসৰ্গাৰ মনোভাৱেৰে কাম কৰি যাবলৈ আহ্বান জনাম। আজি আমাৰ সভাত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াও উপস্থিত আছে। 3টা স্কিম মই একেলগে এনাউন্স কৰিছিলোঁ যে ড্ৰাইভাৰ হেণ্ডিমেনসকলক কিবা এটা দিয়া, টুৰিষ্ট গাইডসকলক কিবা এটা দিয়া আৰু সত্ৰাধিকাৰ আৰু পূজাৰীসকলক কিবা এটা দিয়া। ট্যুৰিজম ডিপাৰ্টমেণ্ট আগবাঢ়ি গ'ল, বাকী 2টা ডিপাৰ্টমেণ্ট অলপ পিছ পৰি গৈছে। মই অনুৰোধ কৰিম পাটোৱাৰী ডাঙৰীয়াক যে কম্পিটিশ্যন হিচাপে লৈ নেক্সট 15 দিনত আমাৰ আমাৰ ট্ৰান্সপৰ্ট ছেক্টৰত কাম কৰি থকাসকলকো আমি তেওঁলোকৰ প্ৰাপ্য ঘোষিত অনুদানটো আমি দি যাব লাগে। বিভাগবিলাকৰ মাজত কম্পিটিশ্যন হ'ব লাগে কোনে কি কাম কৰি আগত যাব পাৰে, তেতিয়া অসমখন ডেভেলপমেণ্ট হ'ব। আমাৰ মাজত সুস্থ প্ৰতিযোগিতাই আমাক আগুৱাই লৈ যায়। PWD PHCৰ মাজত কোনে কিমান সোনকালে কাম কৰিব পাৰে, ফ্লাড কণ্ট্ৰল ইৰিগেশ্যনৰ মাজত কোনে কিমান সোনকালে কৰিব পাৰে, আমাৰ সমাজখন আগুৱাই যাব। আজি আমি আৰু এটা কাম কৰিব খুজিছোঁ, যিটো ৰঞ্জিত দাস ডাঙৰীয়া আৰু চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া দুয়োজনে তেওঁলোকৰ ভাষণত কৈছে যে এই কামটো কিমান গুৰুত্বপূৰ্ণ। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া অসমৰ কৃষিমন্ত্ৰী আছিল। আজি আমাৰ কামৰূপ জিলাত, মই বেলেগ জেগাত নকলেও, দদৰা, পচৰীয়া, শিঙিমাৰী অঞ্চলত প্ৰথমবাৰ যেতিয়া আমাৰ পাম্প আহিছিলে, গভৰ্ণমেণ্টে ছাবচিডিত দিছিলে,
এই অঞ্চলটোতে এটা সম্পূৰ্ণ কৃষি বিপ্লৱ আৰম্ভ হৈছিল আৰু তেনেকুৱা অসমত বহুত স্থানত আছে 2001 চনৰ মই কথা কৈছোঁ 2000 চনৰ কথা কৈছোঁ